2025 চনৰ গণতন্ত্ৰ দিৱসৰ বাবে সাজু এনচিচি দল দিল্লীত উত্তৰ পূৰ্বাঞ্চলক প্ৰতিনিধিত্ব কৰিব অসমৰ কিশোৰী যুৱতীয়ে সৰুসজাইত উখল মাখল পৰিৱেশ উত্তৰ পূবৰ পৰা নিৰ্বাচিত হ'ল গুৱাহাটীৰ দল দিল্লীত অনুষ্ঠিত হ'ব লগা 76 সংখ্যক গণতন্ত্ৰ দিৱসত উজলিব বিহু দিল্লীৰ জনপথত কেন্দ্ৰীয়ভাৱে আয়োজিত হ'ব লগা গণতন্ত্ৰ দিৱসত অংশ ল'ব অসমৰ এই কিশোৰী যুৱতীৰ দলে নিৰ্বাচিত হৈছে গুৱাহাটীৰ এনচিচি দল উত্তৰ পূৰ্বাঞ্চলৰ 4টা দলৰ পৰা নিৰ্বাচিত গুৱাহাটীৰ দলটোত আছে 45 গৰাকী সদস্য আটাইকেইগৰাকী সদস্যই হৈছে যুৱতী আৰু কিশোৰী জুৰিয়ে নিৰ্বাচন কৰিলে গুৱাহাটীৰ দলটো কাফি মেহনত সে আৰু বহুত হি প্ৰেক্টিছ কে বাদ চাৰো বেণ্ডনে বড়া আচ্ছা কৰা হে এক বেণ্ড আমাৰ আইজল সে আয়া হে এক বেণ্ড ঢিং সে আয়া হে নগাঁও কে পাছ সে আৰু এক গুৱাহাটী কা হি বেণ্ড হে আৰু এক শিলং কা বেণ্ড হে ট্ৰফি হে वो गुवाहाटी के बैंड ने जीता है इस साल तो गुवाहाटी का बैंड पक्का हमारी तरफ से रिपब्लिक डे कैंप के लिए जाएगा और हमारा एम यही है कि ज़्यादा से ज़्यादा बच्चों को मौका मिले बाहर जाने का एक्सपोजर का स्वाधीनता दिवस और प्राक्षण उत्तर पूबर एनसीसी दल हाजू হৈছে নিজ নিজ সমৰ কলাৰে সোমবাৰে মুঠ 4টা দলৰ মাজত অনুষ্ঠিত হয় এই নিৰ্বাচন প্ৰক্ৰিয়া গুৱাহাটী আইজল ঢিং শ্বিলং দলে অংশগ্ৰহণ কৰিছিল এই নিৰ্বাচন প্ৰক্ৰিয়াত এই দলকেইটাৰ মাজৰ পৰা 2025 চনত গণতন্ত্ৰ দিৱসৰ বাবে দিল্লীলৈ নিৰ্বাচিত হৈছে গুৱাহাটীৰ এই বিশেষ দলটো অৱশ্যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা নিৰ্বাচিত হোৱা গুৱাহাটী আইজল ঢিং আৰু শ্বিলং দলে খানাপাৰাত স্বাধীনতা দিৱসত প্ৰদৰ্শন কৰিব অনুষ্ঠান বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ২০২৫ চনৰ গণতন্ত্ৰ দিৱসৰ বাবে সাজু এনচিচি দল দিল্লীত উত্তৰ পূৰ্বাঞ্চলক প্ৰতিনিধিত্ব কৰিব অসমৰ কিশোৰী যুৱতীয়ে সৰুসজাইত উখল মাখল পৰিৱেশ উত্তৰ পূবৰ পৰা নিৰ্বাচিত হ'ল গুৱাহাটীৰ দল দিল্লীত অনুষ্ঠিত হ'ব লগা 76 সংখ্যক গণতন্ত্ৰ দিৱসত উজলিব বিহু দিল্লীৰ জনপথত কেন্দ্ৰীয়ভাৱে আয়োজিত হ'ব লগা গণতন্ত্ৰ দিৱসত অংশ ল'ব অসমৰ এই কিশোৰী যুৱতীৰ দলে নিৰ্বাচিত হৈছে গুৱাহাটীৰ এনচিচি দল উত্তৰ পূৰ্বাঞ্চলৰ 4টা দলৰ পৰা নিৰ্বাচিত গুৱাহাটীৰ দলটোত আছে 45 গৰাকী সদস্য আটাইকেইগৰাকী সদস্যই হৈছে যুৱতী আৰু কিশোৰী জুৰিয়ে নিৰ্বাচন কৰিলে গুৱাহাটীৰ দলটো কাফি মেহনত সে আৰু বহুত হি প্ৰেক্টিছ কে বাদ চাৰো বেণ্ডনে বড়া আচ্ছা करा है एक बैंड हमारा आइजोल से आया है एक बैंड ढींग से आया है नौगांव के पास से और एक गुवाहाटी का ही बैंड है और एक शिलांग का बैंड है ट्रॉफी है वो गुवाहाटी के बैंड ने जीता है इस साल तो गुवाहाटी का बैंड पक्का हमारी तरफ से रिपब्लिक डे कैंप के लिए जाएगा और हमारा एम यही है कि ज़्यादा से ज़्यादा बच्चों को मौका मिले बाहर जाने का एक्सपोजर का স্বাধীনতা দিৱসৰ প্ৰাক্ষণত উত্তৰ পূবৰ এনচিচি দল সাজু হৈছে নিজ নিজ সমৰ কলাৰে সোমবাৰে মুঠ 4টা দলৰ মাজত অনুষ্ঠিত হয় এই নিৰ্বাচন প্ৰক্ৰিয়া গুৱাহাটী আইজল ঢিং শ্বিলং দলে অংশগ্ৰহণ কৰিছিল এই নিৰ্বাচন প্ৰক্ৰিয়াত এই দলকেইটাৰ মাজৰ পৰা 2025 চনত গণতন্ত্ৰ দিৱসৰ বাবে দিল্লীলৈ নিৰ্বাচিত হৈছে গুৱাহাটীৰ এই বিশেষ দলটো
অবশ্যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা নিৰ্বাচিত হোৱা গুৱাহাটী আইজল, ঢিং আৰু শ্বিলং দলে খানাপাৰাত স্বাধীনতা দিৱসত প্ৰদৰ্শন কৰিব অনুষ্ঠান। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।